আজি আপোনালোকে চাই আছে ইউটিউব চেনেল ৰাজীৱ অসম। বৰ্তমান আমি এই জেগাত যাবলৈ ওলাইছোঁ, আমাৰ এডোখৰ জেগালৈ, এই ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। পখিলা, এয়া পখিলা আৰু এইপিনে কোন হয় আপোনালোকে জানিব চাগে। এয়া আৰু এইপিনে এইপিনে চাওক, মই মোৰ নাম ৰাজীৱ, মই আজি আহিছোঁ এই আমাৰ এইপিনে চাই লওক। এতিয়া বৰ্তমান আমি চাহ খাই আছোঁ, মই শুই আছিলোঁ মানে গৰম বাহিৰত, আৰু সেই দাদাও আহি পালে আৰু ভুমুকলি যাওঁ, চাহ বনাই দিলে আৰু ওলাই গ'ল, চাহকে খাই আছোঁ। এয়া আমি এইপিনে চাওক, এডিটিং কৰা নাই, ভালকৈ চাই লওক, ৰিয়েল হয়, চাই লওক। হাই পখিলা, হাই, কি কৰিবা আছো, তালৈকে হাই আছো গৰমত। মই আহি আছোঁ এতিয়া বৰ্তমান আমাৰ এই গুৰুদাস দাদা আহিলে, অহাৰ পিছত ভিডিঅ'বোৰ দেখালে ভাল লাগিলে, মানে কামত ব্যস্ততা হৈ থাকে আৰু ব্যস্ততাৰ মাজতে মানে যিবোৰ ভিডিঅ' বনাইছে, ভিডিঅ' দেখালে দুটা এটা আৰু ভালো লাগিলে ভিডিঅ'বোৰ। আপোনালোকেও হয়তো চাই ভাল পাইছে, আৰু যিসকলে চাই থাকে আৰু যিসকলে প্ৰথমবাৰ আহিছে তেওঁলোকেও চাগে ভাল পাবই চাই, আৰু সেই চেনেলটো আৰু ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক, আগুৱাই যাবলৈ প্ৰেৰণা দিয়ক।